মোৰ নাম শ্ৰী নগেন ডেকা, মোৰ ঘৰ নিশ্চপায়, নাহৰবাৰী নিশ্চপায়। মোৰ ল'ৰাটোক তাৰমানে যোৱাকালি ডায়লিচিচ কৰিব আহিছিল, তাৰপিছত মাৰ এই বোৱাৰীটো তাৰমানে পৰুৱা হেৰি প্ৰেমত আছিলে, তাৰমানে এটা ল'ৰা অলপ ভাল পায়, গতিকে সেই প্ৰেমত থকাৰ কাৰণে ল'ৰাটো ডায়লিচিচ আৰু যে তেওঁ লগত নাহিল, মই যাব নোৱাৰোঁ বুলি ক'লে, তাৰপিছত ডায়লিচিচৰ ল'ৰাটো অকলে গুচি আহিল, অহাৰ পিছত দৌৰি তেওঁ ঘৰৰ পৰা ওলাই গ'ল, যাই ক'ত গ'ল ক'ত নগ'ল গম নাপাওঁ। তাৰপিছত আহি পেলাই থানা পুলিচ লৈ গৈছে, মহিলা পুলিচ এজনেদি যাই পেলাই যাই কোনো সৎপোচ নাই, ট্ৰেক্টৰ ল'ৰাটো বহি আছিল নাতিটো, তেওঁ উঠাই পেলাই লৈ আহিছে। তেতিয়া আমাৰ দুজনমান মানুহ আছিল তাতে, ভি ডি পি ছেক্ৰেটৰী আছিল, তেখেতে ক'লে এইটো কথা ঠিক হোৱা নাই, বাইদেউ আপুনি আহকচোন বহক, এই কথাখিনি পাতক, কথাখিনি পাতি আপুনি ল'ৰাটো লৈ যাওক, কোনো আমাৰ আপত্তি নাই, আপোনাৰ সৰু হিচাপে ল'ৰাটো দিম, গতিকে আপুনি কথাখিনি পাতক, আপোনালোকে আমাৰ লগত যোগাযোগ কৰক। এইখিনি কথাটো কোৱাৰ পিছত যায় তেওঁ তানা যোৱা, আমাৰ অফিচাৰ আমি হেৰি আছে, আইন আছে, কিবা আছে, এইবিলাক হেৰি কৰি পেলাই তেওঁ য'ত যবস্তিকি, তাৰপিছত ভিডিঅ' কৰাৰ বাবে মোবাইলকেইটা কাঢ়ি নিছে, তাৰপিছত লাষ্টত দি থৈ আহিছে মোবাইলকেইটা, তাৰপিছত এইবিলাক কৰিছে, তাৰমানে বেয়াকৈ মাৰিছে, টানি টানি বগৰে ৰাস্তাত চুচুৱাইছে, খচিছেও, তাৰ উলংগ হৈছে, কানি কাপোৰ খুলি গৈছে, তথাপিতো আশা নাই। আমাৰ ল'ৰাটো, সৰু ল'ৰাটো ৰাজীৱ ডেকা, ৰাজীৱ ডেকা মহিলা অফিচাৰ, হয় হয়, নামটো আপোনাৰ লিপিকা, এই আপোনাৰ হেৰি চুতীয়া, হয় হয় লিপিকা চুতীয়া। তো এইবিলাক এতিয়া মোৰ এতিয়া জি এম চিত ভৰ্তি হৈ আছে, ল'ৰাটো সংকটজনক অৱস্থাত, এতিয়া মাৰ্বল তেনেকুৱাকৈ দিয়াই নাই, এতিয়া কি হয়, চুগাৰ আছিল, ডায়েবেটিছ আছিল, তাৰপিছত কিডনী দুটাই পি গ'ল, এতিয়া মোৰতো চিকিৎসা কৰিবলৈ মোৰ পইচা পাতি নাই, এতিয়া কোনো ফালৰ পৰা সহায় সুযোগ নাই, এতিয়া ৰাইজে যদি কয় 10 টকাও দে, মই হাত পাতি ল'বলগীয়া হৈছে। নাই নাই তেনেকুৱা একো কৰা নাই, একো কৰা নাই, একো কৰা নাই, একো নাই, হয়তো মনোমালিনী অলপ লাগিছে, কোৱা কৰি হৈছে, কিন্তু মাৰামাৰি একো হোৱা নাই। এইটো ধৰক গাঁৱৰ এটা এই ল'ৰা এটা অলপ ভাল পায় বোৱালীয়ে, গতিকে সেই ভাল পোৱাৰ কাৰণে এইটো তাৰমানে গণ্ডগোল এখন হৈছে, তাৰ কাৰণে কেছ দিছে, হয় তেনেকুৱাই হ'ব। এতিয়া আমিতো তেওঁ কি কেছ দিছে নাজানিম, গতিকে সেইটোৱে হ'ব লাগিব, কাৰণ যিহেতুকে ল'ৰাটো আনিব গৈছে নাতিটোক, গতিকে নাতিটোক আমি নিয়ক, কথা নাই, আমি সন্মানাই দিম, গতিকে আপোনালোকে বহক, আমাক বুজাই পেলাই কওক, আমি ককাক আইতাক আছোঁ, গাঁৱৰ গাঁওবুঢ়া আছে, ভি ডি পি চাকতি আছে, কৈ মেলি ধুনীয়াকৈ লৈ আহক, আমিতো দিম। আমাৰ যিটো বোৱাৰী ল'ৰাৰ নাতি, এই নাতি অসু ৰাজীৱ ডেকাৰ ল'ৰা, নাতিটো নাতিটো আনিব গৈছে পুলিচ অফিচাৰজনীয়ে, বোৱাৰীটো কেছ দিলে, কেছ দিলে মাৰি অত্যাচাৰ কৰা বুলি পেলাই, তাৰপিছত ধৰি থানাৰ পৰা ফোন কৰাত, তাৰপৰা কৈছে এতিয়াই লৈ আহ, মোৰ ল'ৰাটো কৈছে মইতো ছাৰ এতিয়াই আহিছোঁ ডায়লিচিছৰ পৰা, গতিকে মই এতিয়া যাব নোৱাৰিম, ঠিক আছে আমি যাই আহোঁ, যাওঁ আহক, তেতিয়াহ'লে আহি বহি পেলাই কথাখিনি কওক, য'ত যুপস্তি মানে তানা ধোৱা, তাৰপিছত বেলেগ ল'ৰাই মানে ভিডিঅ' কৈছে, সেইবিলাক কাঢ়ি ধুই মানে অত্যাচাৰ কৰিছে, বেয়া ব্যৱহাৰ কৰিছে, তেওঁ টানি ধুই এইবিলাক হেৰি গৈছে, ৰাস্তাত বগৰাইছে, চুচুৱাইছে, ছাল তাল গৈছে ভৰিত, গতিকে তাৰপিছত ধৰি চিৰিয়াছ হোৱাত মই আকৌ মঙলে ভৰ্তি কৰিলোঁ, কৰি আকৌ লগে লগে হেৰি দিছে গুৱাহাটী নেকি ৰেফাৰ দিছে, আজি আজি কেছ দিছোঁ, হয় এই আপোনাৰ এই এফাৰ্ট বিষয়াক লিপিকা হেৰি আপোনাৰ চুতীয়াৰ নামত হয় দিছোঁ। ডায়েলিচিছ কৰি অহাৰ পিছতে তেওঁলোকে যাই পেলাই এই আধা ঘণ্টাৰ পিছত এনেকুৱা অত্যাচাৰ কৰিছে এই মঙলে হেৰি চিভিলত, তাৰে প্ৰমাণ আছে, তাৰে প্ৰমাণ লাগিলেও মই দিম, গোটেইখিনি হেৰি আছে। আৰু আপোনালোকে এই চি চি কেমেৰাৰ এই ল'ৰাটো তাৰমানে সম্পৰ্কীয় যিটো ল'ৰাই বোৱাৰীৰ লগত সম্পৰ্ক কৰি আছে, সেই ল'ৰাটো আপোনালোকৰ মেডিকেলতো যদি চি চি কেমেৰাত আপোনালোকে হেৰি কৰে এমাহৰ ভিতৰত এইখিনি গোটেইখিনি পাই যাব, এই ল'ৰাটো কেনেকুৱা কি কৰি আছে। আৰু ছোৱালীটোৰ আমাৰ বোৱাৰী মাক দেউতাকে এনেকুৱা এটা মানে মোবাইলেদিও হেৰি কৰি পেলাই মানসিক অশান্তি দি আছে এই অসুখীয়া ল'ৰাটোক, তাৰমানে দকালি এই মৰা হওঁতোকে ৰখি আছা, তুমি তাৰ পৰা গুচি আহা, আমি যত যি কৰি পেলাই কৰিম, বাপকে এনেকুৱা কৈ আছে, তেনেকুৱা এটা ভাবা যায় এতিয়া, গতিকে এই পৰখীয়া প্ৰেমকে এতিয়া ৰক্ষণাবেক্ষণ দিছে, গতিকে আমাৰ ওপৰত এতিয়া একশ্যনটো ল'লা লৈ উঠি অত্যাচাৰ কৰিলে এতিয়া মেডিকেলত আছে, এইবোৰ সহায় সুযোগ নাই তেওঁলোকৰ, অৰ্থাৎ খবৰ লোৱা নাই, মই একো নাই, খুজি খাওঁ মানুহ, মই দিন ভিক্ষা পাণ ৰক্ষা কৰি চলি আছোঁ, এতিয়া মেডিকেলত চলিটো পৰি আছে, এতিয়া মই এটা টকা দিব পৰা নাই, অত ত'ত বিচাৰি পেলাই মোৰ হাহাকাৰ, মই এটা 10 টকা এটা পাবৰ কাৰণে নাই এতিয়া, এনেকৈ কৈছে, এতিয়া মোক এতিয়া চৰকাৰৰ পৰা এতিয়া সুবিধা দিব লাগে, এতিয়া সুবিচাৰ কৰি দিব লাগে, এওঁ কিয় অত্যাচাৰ কৰিলে এই বিষয়লৈ, বেছি হৈছে অত্যাচাৰ কৰাৰ পিছতে বেছি হৈছে, হোৱাৰ কাৰণে আকৌ হস্পিটেলত ভৰ্তি কৰিলোঁ, তাৰপিছত লগে লগে ৰেফাৰ কৰিছোঁ গুৱাহাটী, এতিয়া মোৰ নিবও পইচা নাই, হয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ, হিমন্ত ছাৰক জানো অনুৰোধ জনাইছোঁ, এই দুখীয়া মানুহ ল'ৰাটো দুটাই কিডনি ফেইল, গতিকে তেওঁ ছাৰে জানো এইখিনি চাই উচিত তদন্ত কৰে জানো, মই হৈছোঁ, মই বহুত গৰীব, মোৰ একো নাই ঘৰত, মোৰ এইকেইটা নাতিয়া নাতিৰ মই এতিয়া পোহপালন দিব নোৱাৰা হৈছোঁ, এতিয়া ইয়াৰ পিছত ল'ৰাটো আহি এই এতিয়া নাতিটোকো লৈ গ'ল, তিৰিটো গ'ল, ইয়াৰ পিছত আহি তাৰ ব্যৱস্থাটো কি হ'ব, সেই ঘৰখন অকলে থাকে, বেলেগ হোৱা ল'ৰা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত, নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।